আজি মামাৰ ল'ৰাটোৱে সিহঁতৰ ঘৰতে হোৱা ভেদাইলতাৰ পাত অলপ ৰাতিপুৱাই দি গ'ল। ঘৰতে আকৌ নৰসিংহ এজোপা আছে আমাৰ, গতিকে ভাবিলোঁ ভেদাইলতা আৰু নৰসিংহৰে মাছৰ এবিধ প্ৰকৰণ বনাওঁ। সেইভাবেই পৰিবাৰ ভাস্বতীক ক'লোঁ, ভাস্বতীয়ে ধুনীয়াকৈ শাকখিনি ধুই পখালি দিলে আৰু মই মিক্সিত পিচি ল'লোঁ। পিচি লোৱা পাতখিনিৰ পৰা যিমান পাৰোঁ চেকনিত দি চামুচেৰে হেঁচি তাৰপৰা ৰসখিনি উলিয়াই ল'লোঁ, কাৰণ গোটেই পাতখিনি দি দিলে কেতিয়াবা আঞ্জাটো অকণমান দেৰদেৰীয়াও হয়, গতিকে তাৰ ৰসটোহে আচল, ৰসটোতে গোটেই ঔষধি গুণখিনিও থাকে, গতিকে ৰসখিনি যিমান পাৰোঁ চেকি পেলাই উলিয়াই ল'লোঁ। মাছৰ মূৰ, পেটি আৰু গদা মিলাই কেইটুকুৰমান ভালকৈ ধুই পখালি ল'লোঁ আৰু সুন্দৰকৈ ভাজি ল'লোঁ। মাছ ভজা তেলখিনিতেই প্ৰথমে পাঁচফোৰণ কেইটামান দিলোঁ। তাৰ পাছত সেই তেলতেই মিহিকৈ কাটি লোৱা পিঁয়াজ এটা দিলোঁ আৰু লগতে 3টা কেঁচা জলকীয়াও দিলোঁ। পিঁয়াজ আৰু জলকীয়াখিনি প্ৰায় 1 মিনিটমান সময় ভাজিলোঁ। তাৰ পাছত তাত অলপ পাতল দীঘলীয়াকৈ কাটি লোৱা আলু 2টা দিলোঁ আৰু ভাজি পেলাই অকণমান ঢাকি দিলোঁ। প্ৰায় 2 মিনিটমান সময়ৰ পিছত ঢাকনাখন উঠালোঁ, উঠাই পেলাই আৰু অকণমান ভালকৈ লৰাই দিলোঁ। লৰাই তাত আন্দাজমতে হালধি আৰু নিমখ দি পুনৰ ভালকৈ লৰাই দিলোঁ। ইয়াৰ পিছত ইয়াত আদা নহৰু বটা দিলোঁ প্ৰায় 1.5 চামুচমান। তাৰপিছতে গোটেইখিনি ভালকৈ আকৌ ভাজিলোঁ। এতিয়া দিলোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি, বহুত বেছি দিয়া নাই, অকণমান দিছোঁ। জিৰাতকৈ ধনিয়া গুড়িটো অকণমান বেছি হ'লে বেছি ভাল লাগে। ইয়াৰ পিছত গোটেইখিনি ভালকৈ লৰাব লাগে যাতে কেৰাহীৰ তলত লাগি নধৰে। লৰাই থাকোঁতেই সেই যে আমি চেকি থৈছিলোঁ শাকৰ ৰসখিনি, নৰসিংহ আৰু ভেদাইলতাৰ, সেইখিনি দি দিলোঁ। গোটেই বস্তুখিনি সামৰি সুতৰি ভালকৈ চপাই অকণমান সময় ঢাকনখন লগাই দিব লাগে যাতে আলুখিনিও সিজে আৰু শাকখিনিও সুন্দৰকৈ সিজি যায়, কাৰণ এতিয়ালৈকেতো কেঁচাই হৈ আছে। তৰকাৰীখিনি অকণমান ডাঠ হোৱা দেখি মই ভাবিলোঁ ইয়াত অকণমান পানী দি দিলে অকণমান জুলীয়া হ'ব আৰু তেতিয়া ভাতৰ লগত সানি খাবলৈ ভাল হ'ব। সেয়ে অকণমান গৰম পানী যোগ কৰি দিলোঁ। পানী দিয়াৰ পিছত আঞ্জাখিনিত ভালকৈ উতল অহাৰ পিছত সেই ভাজি থোৱা মাছকেইটুকুৰ দি দিলোঁ। আৰু আকৌ 2 মিনিটমান সময় ভালকৈ উতলালোঁ। একেবাৰে শেষত নমোৱাৰ আগে আগে ওপৰত অকণমান জালুকৰ গুড়ি ছটিয়াই দিলোঁ আৰু গোটেইখিনি সুন্দৰকৈ মিলাই দিলোঁ। এতিয়া ভেদাইলতা আৰু নৰসিংহৰে বনোৱা মাছৰ আঞ্জা এতিয়া খাব পৰা হৈ গ'ল।